নমস্কাৰ মই প্ৰণীতা দাস আপুনি চাই আছে মোৰ অসমীয়া ইউটিউব চেনেল পি ডি মিক্সিং ব্লগছ মই আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু সেই ভিডিঅ'টো কিহৰ আপোনালোকেতো দেখা পাই আছে হয় এইযোৰ কাপোৰৰ ওপৰত মোৰ ভিডিঅ'টো বনাইছোঁ আজি এইযোৰ হৈছে চাদৰ মেখেলা আৰু মেখেলাখনৰ কাম সম্পূৰ্ণ হৈছে আৰু এই চাদৰখনৰ মানে পতি লগাই আছোঁ পতিটো শেষ হোৱাৰ পিছতে মই দহি গুঠিম আৰু দহিটো মই কেনেকৈ গাঁঠোঁ সেইটোৰ কাৰণেহে মই আচলতে এই ভিডিঅ'টো লৈ আহিছোঁ দহি গুঠি মই মণি দি কিনে দহি গোঁঠা নাই সেইটো কাৰণে ভাবিছোঁ গাঁঠিও লওঁ আৰু এটা ভিডিঅ' কৰি আপোনালোককো দেখুৱাওঁ যদি মোৰ ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব এইখন হৈছে চাদৰখন এই চাদৰখনত মই গুণা দিম গুণাৰে মই দহি গুঠিম আৰু মাজে মাজে মই নীলা সূতাটো দিম গতিকে সূতাখিনি মই এনেদৰে ৰেডি কৰি লৈছোঁ আৰু যিহেতু মণি দিম আৰু মণিকেইটাও মই ৰেডি কৰি থৈ দিছোঁ আপোনালোকে যদি কোনোবা নাজানে সেইটো আপোনালোকে চাই কিনে গাঁঠিব পাৰে তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ Thank you.
দহি গুঠা কামটো সম্পূৰ্ণ হৈ গ'ল। ভাল লাগিছেনে বাৰু মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন, কিয়নো মই আজি ফাৰ্ষ্ট মণি দি পেলাই এনেদৰে গাঁঠিছোঁ। তো ভাল নহ'বও পাৰে, আপোনালোকে এবাৰ মোক জনাই দিব আপোনালোকে যদি আগতে এনেদৰে গাঁঠিছে। আৰু মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকলৈ ধন্যবাদ। আগলৈ মোৰ ভিডিঅ'বোৰ এনেদৰে চাই ছাপোৰ্ট কৰিব বুলি আশা কৰিলোঁ।